ওলাইছে তে আপোনালোকে চাব পাৰিছে। আমি অলৰেডি বহুত ভিতৰত সোমাই আহিছোঁ আৰু ভিতৰত সোমাবলৈ বাকী আছে। তো এইফালে চাব পাৰিছে, এইকেইটা পাহাৰৰ পৰা আগতে পাথৰ ভাঙিছিলে মানুহে, তো এতিয়া বন আছে বাৰু, এতিয়া নাভাঙে। তো এইকেইটা পাহাৰৰ পৰা চাওক পাথৰ ভাঙি ভাঙি নিছিলে আগতে মানুহে। এই পাহাৰটো চাওক কিমান পাথৰ ভঙা আছে। তো গাইছ এইকেইটা আপোনালোকে কি দেখা পাইছে, যদি চিনি পাইছে তেনেহ'লে কমেণ্ট কৰি জনাওক, আৰু যদি চিনি পোৱা নাই তেনেহ'লে মই কৈ দিছোঁ, এইকেইটা হৈছে এটা এটা চুঙা ভাত। আৰু আজি আমি গৈ আছোঁ পাহাৰৰ মাজত চুঙা ভাত খাবলৈ। তো আজি পাহাৰৰ বহুত ভিতৰত সোমাই যাম, ভিডিঅ'টো সেইসকলকে চাই থাকিব। তো আজি বহুত ভাল লাগিব, এইফালে হাতত তাৰ গৰম লাগি গৈছিল, সেইটো কাৰণে হাতটো এনেকৈ হিলাই দিছিলে। তো ব'লক আজি ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। তো গুড মৰ্নিং গাইছ, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল আছোঁ। পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি আমি এটা জেগাত যাম, প্লেন এটা আছে, মানে আমাৰ খানা পাৰ্টি প্লেন এটা আছে পাহাৰৰ মাজত। বহুত পাহাৰৰ ভিতৰত সোমাই যাম, ভিডিঅ'টো চাই থাকিব। তো এতিয়া বৰ্তমান গৈ আছোঁ মই বিপৰা পিঠিত বহি, আৰু আগত গৈ আৰু তিনিটা হাতী লগ কৰিম, য'ত আছে কাঞ্চিমালা ডালিমী আৰু এটা ডালিমী, দুটা ডালিমী আছে। তো ফাইনেলি আহি লগ পাই গ'লোঁ কাঞ্চিমালাৰ, আৰু কাঞ্চিমালাৰ ৰূপত আছে যতীন দা আছে, যতীন দাৰ পিছফালে আছে আৰু আমাৰ লগত নতুনকৈ জনোৱা এটা লগৰ, আৰু নতুনকৈ জনোৱা লগৰ পিছত আছে আমাৰ বিকাশ দা, আমাৰ সকলোৰে চিনাকি মিষ্টাৰ জাংলি, এইজন হয় পিছজন হয় বহি আছে। তো গাইছ এতিয়া আমি হাতীকেইটাৰ ওপৰত তিনিজনকৈ বহি গৈছোঁ, তো হাতীকেইটা অলপ কষ্ট হৈ আছে। তো এতিয়া হাতী পিঠিৰ পৰা আমি নামিলোঁ, আমি মানুহকেইটা খোজকাঢ়ি যাম, আৰু হাতীকেইটা কালি যোনে চলাই যাব সি অকলে যাওক, তেনেহ'লে হাতীকেইটা অলপ স্পীডত যাব। তো আমি গাইছ অলৰেডি কিমানখিনি ভিতৰত সোমাই আহিছোঁ হাতীকেইটা লৈ। তো এতিয়া আমি খোজকাঢ়ি যাম তোমাৰ, আৰু আপোনালোকে চাই থাকক আৰু। তো এতিয়া বহুত ভিতৰত যাব আছে আৰু, পাহাৰো বগাব আছে, নালাই নালাই যাব আছে। যোৱা বছৰ গৈছিলোঁ মই এইটো পাহাৰত, বহুত ভালকৈ চিনি পাওঁ মই আৰু। তো এতিয়া আমি ইয়াতে আছোঁ কেইজন মানুহ, দুজন আছোঁ ইয়াতে, টোটেল মানুহ আছোঁ ছয়জন, হাতী আছে দুটা। তো আগত হাতীও আছে মানুহ আছে, আৰু পিছফালে আহি আছে মানুহ। গাইছ আমি জংঘলৰ ভিতৰত আহি আৰু এটা হাতী লগ পাই গ'লো, এইটো হৈছে আমাৰ কাঞ্চি, কাঞ্চিৰ হয় কাঞ্চন। তো কাঞ্চন ওচৰত যাওঁ নেকি? নাযাওঁ, এতিয়া বহুত টাইট আছে জংঘলৰ ভিতৰত, বেছি তো এতিয়া নাযাওঁ। তো এইফালে আছে আমাৰ কাঞ্চন, এইফালে আছে সুন্দৰ আৰু কাঞ্চিমালা। তো কাঞ্চিমালা এতিয়া চাব কি কৰে কাঞ্চনে ইয়াৰ দুটা হাতীক চাই। তো হাতীটোৰ অলপ আমি মানে ৰিয়েকশ্যনটো চাওঁ, হাতীটো কি কৰে সেই দুটা হাতীক চাই। তো গাইছ মই পাহাৰৰ মাজতো এটা বস্তু দেখা পাইছোঁ যোনটো আমাৰ অসমৰ বিখ্যাত, তো এইটো বহুতে ভাল লাগে। চাহ বাগিচা দেখা পাইছোঁ পাহাৰৰ মাজত। তো গাইছ মই আপোনালোকক এটা কথা কৈছিলোঁ, আমি যোনখিনি জেগাত গৈ আছোঁ মানে সেইখিনি জেগাত বনৰীয়া হাতী পহু। তো আমি এতিয়া আহি আহি এটা বস্তু দেখা পালোঁ, পোৱালি হাতীৰ গু। তো এতিয়া চাওক
এইটো আছে সৰু পোৱালি হাতীৰ গু, এইটো একদম কেঁচা গু, মানে এইটো বেছি দিন হোৱা নাই, বেছি টাইমো হোৱা নাই, এইটো আছিলে আজি ৰাতিপুৱাৰে হ'ব নহ'লে কালি ৰাতিৰ হ'ব, এনেকুৱা টাইমৰে হ'ব। তো চাওক হাগাটো এতিয়ালৈকে একদম নতুন হৈ আছে, মানে তো হাতীকেইটা কি জানি এইফালেদি উঠি গৈছে, এইফালেদি জংঘলকেইটা ভাঙা আছে। তো ভৰিৰ খোজ মই দেখাই দি আছো আপোনালোকক, সৰু সৰু ভৰি অথনিও চাইছিলোঁ, এইটো চাওক, এইটো এটা সৰু ভৰিৰ খোজ, এইটো হৰি সৰু ভৰিৰ খোজ। তো এইফালে মানে হাতী আছে কি জানি, তো এতিয়া আমাক অলপ চাই চিতি যাব লাগিব আৰু, যিহেতু বহুত ভিতৰত গৈ আছোঁ, ৰিক্স হৈ যায়। এইটো কাজিৰঙা হয় গাইছ, এতিয়া আমি কাজিৰঙাৰ একদম পাহাৰৰ ভিতৰত আছোঁ অকলে অকলে। এইটো চাওক ইয়াত আৰু হাতীৰ গু আছে, ইয়াত আমাৰ পোহনীয়া হাতী ইমান ভিতৰত নাহে, তো কিন্তু আজি আহিছে। আৰু পোহনীয়া হাতীৰ গুটো অলপ বেলেগ কালাৰ থাকে, এইটো হাতীৰ জংঘলী হাতীৰ গুটো অলপ, আমি খানা খাম বুলি আহিছোঁ, এইটো হাতীৰ গু অলপ বেলেগ কালাৰ, আৰু আমাৰ পোহনীয়া হাতীবিলাকৰ গু অলপ বেলেগ কালাৰ, কাৰণ সিহঁতে দানা পানী খায়, বহুত ভাল থাকে সিহঁতৰ হাগাটো, আৰু সিহঁতৰ কিবা কলা কলা টাইপ। তো গাইছ গৈ থাকোঁ আৰু, যদি দেখা পাওঁ যে জংঘলী হাতীও আছে তেনেহ'লে মই। আপোনালোকৰ বাবে আৰু কেনেকুৱা ব্লগ লাগে আপোনালোকক, আপোনালোকে কমেণ্ট কৰি কওক, যেনেকুৱা যেনেকুৱা চিষ্টেমত ব্লগ কৰোঁ মই তেনেকুৱা তেনেকুৱা ধৰণৰ ব্লগ দিবলৈ চেষ্টা কৰিম। তো বৰ্তমান আমি কিমান ভিতৰত আছোঁ এতিয়াতো আমি একদম বাহিৰৰ নজৰে একো দেখিব পোৱাই নাই, তো একদম ভিতৰত আছোঁ, চাৰিওপিনে আছে পাহাৰ, তো আমি আছোঁ পাহাৰৰ মাজত, তো আপোনালোকে চাই লওক একবাৰ পাহাৰৰ নজাৰাটো। পাহাৰত চুঙা ভাত খাব যাম, তো আহি থাকক। চুঙা ভাত? অঁ চুঙা ভাত। মোৰ এতিয়া মনত পৰি গ'ল দেই, যোৱা বছৰ আমিও চুঙা ভাত খাইছিলো, এইকেইটা পাত ব্যৱহাৰ কৰিছিলে, কিন্তু মই আজি গম পোৱা নাছিলো যে আজি আমি আকৌ চুঙা ভাত খাব গৈছো। তো এইটো এটা এক বছৰৰ মূৰত বহুত ভাল এটা খানা খাম আৰু পাহাৰীয়া খানা, তো এইটো আমাৰ ট্ৰেডিশ্যনেল খানা হ'ব আৰু আপোনালোকে চাই থাকিব। তো এইটো হৈছে কি পাত বুলি কৈছা? কৌপাত। কৌপাত, কৌপাত নে টকৌপাত? কৌপাত, এইটো হৈছে কৌপাত, কৌপাতক কয়, টকৌপাতক কয়। অঁ টকৌপাতক কয়, কৌপাতক কয়, এইটো হৈছে কৌপাত, আৰু কৌপাতেদি চুঙা ভাত হ'ব। তো আমি আজি চুঙা ভাত খাম পাহাৰত, চুঙা ভাত যোৱা বছৰ খাইছিলোঁ বহুত ভাল লাগিছিলে, তো এইবছৰ আমি চুঙা ভাত খাব আহিছোঁ পাহাৰত, আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো। তেতিয়া কালি দা খানাটো খাইছিলো আমি এইটো জাগাত বহি, এই জাগাটোত বহি আমি খানা খাইছিলো, ইয়াৰ পৰা এইবিলাক এইবোৰ পানী আমি ব্যৱহাৰ কৰিছিলো আৰু চুঙা ভাত, আৰু চুঙা চুঙা আমি ইয়াত কৰিছিলোঁ, এইটো জেগাত, এইটো জেগাত আমি চুঙা পৰিছিলোঁ যোৱা বছৰ, এইডোখৰত আমি চুঙা পৰিছিলোঁ, ইয়াতে ভাত চব্জি বনাইছিলোঁ আৰু খোৱাটো তাত খাইছিলোঁ।
আর জঙ্গলে জঙ্গল গাইস আপনাদের চাব পারে এটা লগর বিলাকে তাত কাম করে আছে মই আর শিব ইয়াতে লুকাই লুকাই ঝর্ণা চাব গেছি ইয়াতে কমে না তো মই আপনাদের জুম করে দেখা দিছি ইয়াতে ইয়াত জুই জ্বলাই আছে আপনাদের দেখা পাবো এইটো সব অলপ অলপ দেখা পাইছে আপনাদের তাতে জুই জ্বলি আছে হেগে আছে আমার লগর আর আমি ইয়াতে পরে কিমান দূরত আছো সাও তো গাইস তলতলে আহি আমি সাও যে ইয়াতে খানার আয়োজন করে আছে ইফালে সুনাভত বনাব রেডি করে আছে সুঙাত ভাত চাউল দি আছে টকোপাতার ভিতর চাউলটু ভরাই চাউল দি আছে আকো সুঙাটো পানিও দি আছে তো এফালে জুয়ো লাগি গল আমার তো এটা খানাটু বনিব আরো আমার খানা খানা খোৱা হৈ গ'ল খানাটো খাই বহুতে ভাল লাগিল বহুত ধুনীয়া বনাইছে তো চুঙা ভাত খালোঁ এক বছৰৰ মূৰত তো বহুত ভাল লাগিল তো আমি ইমানখিনি পাহাৰৰ ভিতৰত কাজিৰঙাত আমি এটা সাহসতে আহিব পাৰোঁ আমাৰ হাতীবিলাক আছে কাৰণে
তো অকলে তো ইয়াত আহিব নোৱাৰি অকলে একটা মানুহ আহিলো বহুত ভয় লাগিব তো হাতীকেইটা থাকিলে একো ভয় নালাগে তো হাতীকেইটাক বহুত বহুত ধন্যবাদ দিলোঁ আৰু গাইজ ইয়াত কোনো বেলেগ বাহিৰা মানুহ নাহে ইয়াত ইয়াত কেতিয়াবা কেতিয়াবা গাঁৱৰ মানুহে কেতিয়াবা কেতিয়াবা ঘূৰি ল'ব আহে যদিও সি অলপ অলপ ভিতৰলৈকে আহে আমি যিমান ভিতৰত সোমাই আহিছোঁ সিমান ভিতৰত নাহে আৰু তো গাইজ আজিলৈকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনে নিশ্চয় এটা লাইক কৰি যাব আৰু চেনেলটো প্ৰথমতে ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনটো অন কৰি ৰাখক এনেকুৱা জাংলি পাহাৰী ব্লগ হাতীৰ লগত ব্লগ বহুত দেখা পাব তো বাই বাই